গুড মৰ্ণিং, সকলোৱে উঠিছানে? গুড মৰ্ণিং। আচ্ছা শুনা, আজি আমি কি পঢ়িম জানা? আজি আমি লিটাৰেচি ছাবজেক্টটো পঢ়িম। তোমালোকৰ যে কিতাপত লিটাৰেচি ছাবজেক্টটো আছে নহয় কিতাপখন, সেই বুকখন ওলাই ল'বা, ঠিক আছে? আচ্ছা শুনা, আমি আজি ইম্পৰ্টেণ্ট কথা পাতিম, কি জানা? আচ্ছা প্ৰথমতে কোৱা, কাৰ কাৰ ঘৰত কেট আছে? তোমাৰ ঘৰত আছে? আচ্ছা কেটটোৱে কেনেকুৱা কৰে কোৱা কোৱা। Yes, meow, meow, right. আৰু কাৰ কাৰ ঘৰত ডগ আছে? আছে। ডগটোৱে কেনেকুৱা কৰে? ভুক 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 ভুক। আৰু কাউটোৱে কেনেকুৱা কৰে? কাউ আছে না সকলোৰে ঘৰত? আচ্ছা কাউটোৱে কেনেকুৱা কৰে কোৱাচোন? হামা হামা। Yes, ঠিক তেনেকে আমাৰ যে এলফাবেট আছে A, B, C, D, এইবিলাকক এলফাবেট বুলি কয়। এই যে এ লেটাৰটো আছে, বি লেটাৰটো আছে, এই সব লেটাৰবিলাকৰে নিজৰ নিজৰ ছাউণ্ড আছে, জানানে কেনেকুৱা? ঠিক আছে, আজি আমি এ লেটাৰৰ কথা পাতিম, তাৰপিছত বাকীবিলাক ক'ম এদিন এদিনকে। তোমালোকে যদি এ বি চি ডি গোটেই কোনে কোনে জানা, আচ্ছা জানা যদি খুব ভাল, নাজানা যদি একো নাই, আমি শিকি ল'ম, অ'কে? আচ্ছা এ লেটাৰৰ কথা ক'ম। এ লেটাৰৰ ছাউণ্ডটো কেনেকুৱা জানা? মই এটা ষ্টৰি কওঁ সৰু চাই। আচ্ছা শুনা, এনি নামৰ এজনী ছোৱালী আছিলে আৰু এনিয়ে এডাল গছত এপল দেখা পাইছে। এনিয়ে এপল গছডালত উঠি গ'ল এপলটো আনিবৰ কাৰণে। তেতিয়া এনিয়ে গছডালত এনেকৈ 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 উঠি গ'ল, তেতিয়া এনিৰ পিছে পিছে কি আছিলে? এটা এণ্ট আছিলে। কি আছিলে? এণ্ট। এণ্টটোৱে পিছে পিছে গৈ এনিৰ ভৰিত কামুৰি দিলে। আৰু এনিয়ে কেনেকুৱা কৰিলে জানা? কেনেকুৱা কৰিছে? এ এ এ এ কেনেকুৱা কৰিছে? এ এ এ এ, হয়নে? গতিকে এ লেটাৰৰ ছাউণ্ডটো হ'ল এ এ এ। মোৰ ফালে চোৱা, মোৰ মুখৰ ফালে চোৱা, এ লেটাৰৰ ছাউণ্ড কেনেকুৱা? এ এ এ। অঁ, তাৰপিছত এটা এটা ৰাইম কওঁ আমি এ লেটাৰৰ, ঠিক আছে? হাতখন এনেকুৱা লয়, চবেই এনেকৈ লোৱা, য়েছ এনেকৈ। এ এ ant on the arm, eh, eh, ant on the arm, eh, eh, ant on the arm, they are causing me alarm. Once again, okay. Eh, eh, ants on the arm, eh, eh, ants on the arm, eh, eh, ants on the arm, they are causing me alarm. বুঝি পালা? এর সাউন্ড হল eh, eh, eh. এতিয়া মই এ ছাউণ্ড থকা এটা তোমালোকক ষ্টৰি ক'ম, আৰু এই ষ্টৰিটো তোমালোকৰ লিটাৰেচি বুকখনৰ পেজ নম্বৰ টু টু নম্বৰ পেজত আছে। আৰু তোমালোকৰ এক্টিভ এপত মই কোৱা ষ্টৰিটো আৰু শুনিব পাবা, তোমালোকৰ যদি মন যায়। আৰু তোমালোকৰ এক্টিভ এপটো অন কৰিবা, তাতে লিটাৰেচি ছাবজেক্টটো ক্লিক কৰিবা, তাতে তোমালোকে ফাৰ্ষ্ট ছাবজেক্ট ফাৰ্ষ্ট চেপ্টাৰৰ ফাৰ্ষ্ট ছেকেণ্ড টপিকটো এইটোত পাবা, ষ্টৰিটো পাবা। তোমালোকে চবেই ষ্টৰিটো শুনিবা, অ'কে? ঠিক আছে, মই এতিয়া ক'ম, তোমালোকে ষ্টৰিটো শুনিবা। এনি, এই ছাউণ্ড কেনেকুৱা আছিলে? এ এ এ ফৰ এনি। এনি দ্য এণ্ট ফাইণ্ডছ এন এপল। এনি দ্য এণ্ট ফাইণ্ডছ এন এপল অন এ ট্ৰি। চি ৱান্টছ টু ইট ইট। চি ট্ৰাইছ টু প্লাক ইট, বাট ইট ইজ heavy. It falls. When Annie goes down, she sees Ellie, the alligator. She sees the Ellie, the alligator, eating the apple. Annie gets angry. Hello, says Ellie, how are you? But Annie does not reply. She is angry. Here, take it. This is your apple, says Ellie. Annie smiles and says, hi, my name is Annie.
Let us share the apple. বুজি পাইছা? এনি এপলটো আনতে হেভি আছিলে, তো এপলটো কি হল গছৰ পৰা পৰি গল, তো এলি দ এলিগেটৰ এপলটো পাই খাই আছিলে, তো এনি এণ্ট আছিলে যে এনি খং উঠি গৈছে, মোৰ এপলটো কিয় খাইছা, তো এলিগেটৰে কৈছে এইটো তোমাৰ এপল তুমি খোৱা, তেতিয়া এনি হেপি হৈ গৈছে, ৱাও মোক ঘূৰাই দিছে মোৰ এপলটো, তেতিয়া এনিয়ে কি কৰিছে এলিৰ লগত শ্বেয়াৰ কৰি খাইছে, শ্বেয়াৰ কৰাটো ভাল কথা, আমি যে টিফিন খাওঁ শ্বেয়াৰ কৰি, হয় ন, তোমাৰ টিফিনটো বেলেগক দিব কওঁ, বেলেগৰ টিফিনটো তোমাক দিব কওঁ, অলপ অলপ সবৰে লগত শ্বেয়াৰ কৰিব লাগে, ৰাইট, তো আমি সব বস্তু শ্বেয়াৰ কৰি খাব লাগে, হৈ গ'ল, তো এতিয়া তোমালোকে এক্টিভ এপত যাবা, মোৰ এই ষ্টৰিটো তোমালোকৰ পেজ নম্বৰ 2ত আছে, পঢ়িবা, মাক ক'বা, পঢ়াই দিব, আৰু যোনে যোনে ক'ব পাৰা মোক তোমালোকে ভিডিঅ' কৰি পঠিয়াবা, মই ৰখি আছোঁ তোমালোকৰ ভিডিঅ' চাবৰ কাৰণে, বহুত এক্সাইটেড হৈ আছোঁ, ৰাইট, মই আকৌ এবাৰ তোমালোকক ৰাইমটো কৈ দিম, হ'ব দেই, এ এ ants on the arm, eh, eh, ants on the arm, eh, eh, ants on the arm, they're causing me alarm. Bye. Bye, say bye. Bye.